নাগরিকা পাওয়ার্ড বাই ওপেন সিগনেলে কইছে ইন্ডিয়ার বেস্ট ভিডিও এক্সপেরিয়েন্স মাত্র এয়ারটেলে দিয়ে সহযোগ করেছে সূরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর বোরোলিন আর হিমালয়ান রেসিং স্কিন ক্রিম হিটর ভাবে হাজু স্কিন ইমান হৈ যোৱাই নকৰাই ভাল নেকি তাক খুনাক্ষৰ নকবা আমি যে এইবোৰ আয়োজন কৰিছো আৰু তোমাৰ মোবাইলটো চেক কৰিবা তাৰ মানে আপুনি আপোনাৰ মানুহজনৰ কথা নজনাকৈ বিয়া হ'ল বিয়াৰ পিছত পিছে আকাশক কেনেকুৱা লাগিছে তাৰ মানে কথাটো হয় থ্যাংক গড আজি বহুত দিনৰ মূৰত তোৰ খবৰটো শুনি মোৰ ভাল লাগিছে কি খবৰ এই যে তোৰ মন ভাল লগাৰ খবৰটো বৰ আছোৱা প্ৰশ্ন বৰ আছোৱা চাওনি মোৰ বৰ সহ্য লাগিছে ৰন আৰু ভয়ো লাগিছে প্লিজ প্লিজ তুমি ইয়াৰ পৰা গুচি যোৱা ভয় নকৰিবা হাগৰিকা তেওঁলোকে একো কৰিব নোৱাৰে মোৰ লগত তুমি ফচিব নালাগে ৰ তোমাক ইহঁতে মাৰি পেলাব আৰু বিশ্বাস কৰা অলপ আগতে কোনোবা এজনী মানুহ আহি পেলাই মোক নানান ধৰণৰ প্ৰশ্ন কৰি জেৰা কৰি আছিল মাইকী মানুহ কোন মাইকী মানুহ মই কেনেকে জানো বৰ আচহুৱা প্ৰশ্ন বৰ আচহুৱা চাওনি মোৰ বৰ সহ্য লাগিছে ৰন আৰু ভয়ো লাগিছে প্লিজ প্লিজ তুমি ইয়াৰ পৰা গুচি যোৱা ভয় নকৰিবা হাগৰিকা তেওঁলোকে একো কৰিব নোৱাৰে কথাবোৰ ইমান সহজ নহয় তুমি ইমান ভয় কেলে খাইছা মই বুজি পোৱা নাই সাহসী হোৱা তুমি হাৰি যাব নোৱাৰা হাগৰিকা দোষ আচলতে তাইৰ নহয় আমাৰ ইয়াৰ তাইৰ লগত চাগে দাদাই গোপনে যোগাযোগ ৰাখি আছে হলে এদিন ঘৰ এৰি যোৱাজনীয়ে পুনৰ ঘৰ সোমাবলৈ সাহস কেনেকৈ কৰিব পাৰে নানুদা তাইৰ মায়া তাৰমানে দাদাই আগৰ পৰাই এৰিব পৰা নাছিল সেইবাবে হয়তো বিয়া পাতিবলৈ মন কৰা নাছিল এতিয়াবা আৰু বোৱাৰীৰ আগত কি কৈ গেল তাই তাকেইতো আচল কথাবোৰ কোৱা নাইতো ক'বও পাৰে আৰু নক'বও পাৰে কথাবিলাক নুসুধবি কেংকে কি বুলি সুধবি কথাবোৰ জানিবই লাগিব নবৌকটো আৰু বেছিদিন কথাবোৰ লুকুৱাই ৰাখিব নোৱাৰি সত্য যেতিয়া নিজে ঘৰ আহি পাইছে মুখামুখি হোৱাৰ বাহিৰে আৰু কোনো ৰাস্তা নাই চে ইমান যে ফূৰ্তি কৰিম বুলি ভাবিছিলোঁ কি যে হৈ গ'ল নানুদা ভগৱানে আমাৰ সুখবোৰ কিয় সহ্য কৰিব নোৱাৰে নাজনো কাৰ পাপৰ ফলত এইবোৰ কি হৈ আছে আৰু সেইজনে বা কি কাৰণত ঘৰত সোমছিল মই থাকিলেও কথা নাছিল কিবা কৰি হ'লেও গেটৰ পৰা খেদি দিলোঁ মই থাকিব লাগিছিল গতিয়াই বাহিৰ কৰি দিলোঁহেঁতেন জ্বলাবলৈ তাই আমাৰ ঘৰখনে বিচাৰি পালে তই নহ'লে একবাৰ বোৱাৰীৰ ওচৰৰ পৰা আছোন তাই কি কৈ গৈছে গম পাই যাবি নবৌ ক'ত আছে ৰুমৰ ভিতৰতে আছে এতিয়া থাকিব দিয়া নহয় সময়ত গম পাম এইবাৰ জোনৰ ওপৰত কবিতা লিখিবি যেন পাইছো মই
মই কেতিয়াবাই আহিলোঁ, তোৰ দেখোন ততে নাই। কিবা এটা তো ভাবিছ, কি ভাবিছ ক? কিবা এটা ভাবিছোঁ ৰ, অলপ ডাঙৰ হিচাপ নিকাচৰ কথা, সেইটো কাৰণে অলপ মনোযোগ দিয়া হৈছোঁ। ডাঙৰ হিচাপ নিকাচ? তই ক'তনো কি কৰিলি? কিবা প্ৰজেক্ট বনাইছোঁ ৰ, কালি পৰহিৰ ভিতৰতে ছাবমিট কৰিম। যদি কামটো হৈ যায় নহয় চিন্তা নাই। মই আকৌ আজি তোৰ কামটো পাক্কা কৰি থৈ আহিছিলোঁ, তোক কাইলৈ আমাৰ ছুপাৰভাইজাৰজনে মাতিছে। যদি প্ৰজেক্টটো হৈ যায় তেনেকুৱা দহটামান ছুপাৰভাইজাৰ মোৰ তলত কাম কৰিব। সঁচানে? ৰ ৰ, মই হাত মুখ ধুই ভালকৈ ফ্ৰেছ হৈ লওঁ, তাৰপিছত তোৰ কথা শুনিম। অঁ, তই দুপৰীয়া ভাত খালি নে নাই? খালোঁ, খাই বাচন বৰ্তনো ধুই থৈছোঁ। বাহ, দুদিনতে গুৱাহাটী আন হৈ গ'লি। ৰ, মই আহিছোঁ ৰ। আজি আহি এখেতে বা আৰু মোক কি কি সোধে, যদি ৰণৰ কথা মোক ডাইৰেক্ট সোধে মই কি বুলি ক'ম? সঁচা কথাবোৰ কৈ দিওঁ নেকি? মইতো ৰণক ভালহে পাইছিলোঁ, একো ভুলটো কৰা নাছিলোঁ। সকলোৰে জীৱনত প্ৰেম আহে, মোৰো আহিছিল। নবৌ, কি হ'ল, এতিয়ালৈ ৰুমৰ ভিতৰত সোমাই আছা যে? কিবা হৈছে নেকি? তেতিয়াই তোমাক কোৱা নাছিলোঁ জানো মোৰ যে আজি গাটো বৰ ভাল নহয় বুলি? সেইবুলি জানো ৰুমৰ ভিতৰত সোমাই থাকে নেকি? অকণমান ওলাই আহা। আহা, মই তোমাৰ কাৰণে ডাইনিঙত ৰৈ আছোঁ। আহা। লতনিবা ফোন কৰি আছোঁ, তৰা নাই? ল, তই কোৱা মতে আছে, দুটামান মই বেছিকৈ লৈ আহিছোঁ। কি হ'ল, মনে মনে আছ যে? নাই, কিবা কিবি কাম কৰি ভাগৰ লাগিছে। মোক ফাঁকি নিদিবি, ঘৰত পাৰ্টি এৰেঞ্জ কৰি কাম কৰি ভাগৰ লাগিছে বুলি কোৱা ছোৱালী তই নহয়। কোনদিনা হ'লে চাৰিটা বজাৰ পৰা এতিয়ালৈকে কমচে কম কিমানবাৰ ফোন কৰিলিহেঁতেন? আজিতো তই ফোন কৰাই নাই, উল্টা মই ফোন কৰোঁতে তই ৰিচিভ কৰা নাই। কিবা খেলি মেলি হ'ল নেকি কচোন? আমাৰনো ঘৰখনৰ পৰা কোনদিনা খেলি মেলিবোৰ দূৰ হ'ব? মানে তুমি বহাচোন, মই বস্তুবোৰ থৈ আহোঁ। মানে পাৰ্টি কেঞ্চেল? পাৰ্টি কেঞ্চেল হোৱা নাই, মনত থকা ফূৰ্তিখিনিহে নাইকিয়া হৈছে। এতিয়া আকৌ তুমি টেনশ্যন নল'বা, দাদাকটো ছাৰপ্ৰাইজটো তুমিয়ে দিব লাগিব। এই ব্যৱসায়টো কৰিলে কিমান টকা খৰচ হ'ব, কিমান লাভ হ'ব, কিমান লোকচান হ'ব, কিমান মানুহ লাগিব, কিমান সময় লাগিব? কংগ্ৰেচুলেশ্যনছ দাদা এণ্ড মাই ডিয়াৰ কিউট নবৌ, তোমালোক দুইজনকে আমাৰ তৰফৰ পৰা হেজাৰ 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 শুভকামনা। তই সদায় খা মানে? ধুই কোৱাৰ্টাৰ এটাহে খাওঁ। দিনৰ দিনটো তোৰ কাম কৰ, তাতে কষ্টৰ কাম। ৰাতি যদি পোৱালি এটা মাৰি দিওঁ, গাৰ বিষো কমে আৰু ৰাতি টোপনিটো ভালকৈ আহে। আৰু ৰাতিপুৱা ধু শোৱাৰ পৰা উঠাৰ পিছত আকৌ আৰম্ভ হয়ে। ল, অলপ খাই দে, তোৰ হিচাপ নিকাচো ক্লিয়াৰ হৈ যাব। আজি নাখাওঁ নেকি? এইয়া তোৰ আৰম্ভ হ'লেই নে? বেছিকৈ খাব নালাগে, অলপ অলপকৈ খালে ই বোলে মদ হৈ নাথাকে, মেডিচিন হৈ যায়। সেইবাবে ভাতকেইটা বনাই থাকোঁতে কোৱাৰ্টাৰটো ফাঁকে ফাঁকে মাৰি থাকোঁ, ভাত বনোৱা শেষ আৰু কোৱাৰ্টাৰটো খোৱা শেষ। তাৰপিছত ৰাতিপুৱালৈ পিণ্ডাছ, ৰাতিটোৰ মহেও নাকামোৰে। অঁ বাৰু, এতিয়া তোৰ কথা কচোন, কি ক'ব লাগে? এইখন যে কিবা প্ৰজেক্ট নে কিবা বনাইছ, কিবা চৰকাৰী কাম নেকি? নাই, নহয়, ক'ত চৰকাৰী কাম পাবি, প্ৰাইভেট কাম, মানে এটা নতুন ব্যৱসায়ৰ কাম। এই ব্যৱসায়টো কৰিলে কিমান টকা খৰচ হ'ব, কিমান লাভ হ'ব, কিমান লোকচান হ'ব, কিমান মানুহ লাগিব, কিমান সময় লাগিব, তাৰ বাবে কোম্পানীয়ে সকলো কথা লিখি মেলি এটা
প্ল্যানিং করে, সেইমতে আগবাড়ে, তাকে প্রজেক্ট বলে কয়। তেনকা প্রজেক্টে বনায় আছো? চিয়ার্স। তাই দেখুন আটাইতকৈ ডাঙর কামটো করে আছো। তো যদি ডাঙর কাম করব পারে, তো কাম বিচারি কিয় ঘুরি ফুরিছ? তাই দেখুন দশটা কাম দিব পারিবি। প্রজেক্টটো বনাইছো, কোম্পানীটুক দিছো, কোম্পানীটো এপ্রুভ করে নে কোম্পানীটোর উপর কথা সকল সুধি মেলে যদি লাভ হওয়া ভাবে তার পিছতে এপ্রুভ করব, তার পিছতে মোর পয়সা পোয়া অনুপাত নির্ভর করব। বড় দীঘলী একটা প্রসেস। অভিদা, প্রথমতে ফুল মই দিম আৰু মিঠাই নানুদাসন নাই। তুমি এটা কাম করিবা, দাদাক তুমি খুৱাই দিবা আৰু মই নবক, ঠিক আছে? আইছে আইছে আইছে। কংগ্রেচুলেশ্যনছ দাদা এণ্ড মাই ডিয়াৰ কিউট নবো, তোমালোক দুইজনকে আমাৰ তৰফৰ পৰা হেজাৰ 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 শুভকামনা। আরে কিহৰ? নো কোৱেশ্যন নো আৰ্গুমেণ্ট। প্ৰথমে মুখ মিঠা কৰি লোৱা, লোৱাচোন। এই সব কাম তই কৰিবি নেকি? মই কৰিব নালাগে হা? ৰ আকাশ, তোৰ কাৰণে আজি মই বিৰাট সুখী। ৰচোন ৰ, কিহৰ বাবে এইবোৰ কৰি আছো? এক ছেকেণ্ড, আগতে মোৰ এই ক্ষুদ্ৰ উপহাৰটো গ্ৰহণ কৰ। শুনচোন, আজি কিবা সাগৰিকা বাৰ্থডে নেকি? মা নজনা হৈ দেখুৱাব নালাগে, নতুন পৰিচয় ল'বলৈ সাজু হৈছ, তাৰেই আয়োজন। কংগ্ৰেচুলেশ্যন। নতুন পৰিচয় মানে? আৰে তইতো পাপে ক'ব ওলাইছে। মিঠাই দে মিঠাই দে, লোৱা খা খা না। কি কৈছিলি? সতীৰ দৰে। সতী? তাই মোক যি সন্তানৰ বাবে সজাব বিচাৰিছে, সেই সন্তান মোৰ নহয়। প্লিজ তই আৰু মোৰ সংসাৰৰ মাজত নাহিবি, বহুত কৰিলি, তাৰ বাবে অশেষ ধন্যবাদ। পাগল হৈছ নেকি? হঠাৎ কি হ'ল ক? শুনিবি, শুনাৰ সাহস আছে তোৰ? নোৱাৰ, নোৱাৰ তই শুনিব। আকাশ, মোৰ শুনাৰ সাহস আছে। আজিলৈকে তোৰ সকলো কথা মই শুনি আহিছোঁ, তোর ভালোর কারণে যেখানি করব পাৰি মই কৰি আহিছোঁ। কিন্তু তেনে ক্ষেত্রত এই মুহূর্তত মই তোক এৰি যাম বুলি তই কেনেকৈ ভাবিলি? তেনেহলে শুন, সাগরিকা বৰ ভাল ছোৱালী বুলি কৈছিলি নহয় তই? কি কৈছিলি? সতীৰ দৰে। সতী? তাই মোক যি সন্তানৰ বাবে সজাব বিচাৰিছে, সেই সন্তান মোৰ নহয়। বাহ, তই বৰ ডেঞ্জাৰ বস্তু দে, তই গিৰিয়েকৰ ওচৰ পাই গ'লগৈ। কিবাকে যদি তেওঁ গম পায় যে তাৰ ঘৈণীয়েকৰ লগত তোৰ লিলিমাই চলি আছে, তেনেহ'লে তোৰ প্ৰজেক্টটো দুফাল হ'বই, তোৰ কেইফাল হ'ব তাৰো হিচাপ নাই। মই তেওঁৰ ওচৰলৈ কামতহে গৈছোঁ, তেওঁ ঘৈণীয়েকৰ ওচৰলৈ যোৱা নাই নহয়। কিন্তু তোৰ মূল টাৰ্গেটটো কি? তাইক বিয়া নাপাতিলে তই এই প্ৰজেক্টবোৰ কৰিলেহেঁতেন নে? বা আকাশ হাজৰিকাক লগ পালিহেঁতেন নে?
চা, তোর মূল টার্গেট হল সাগরিকা। মাইকীর লোভত কোনোমতে লোভ দেখুয়াই মাইকীর ওর নাযাবি। সাগরিকা সি পত্নী হিসাবে গ্রহণ করা নাই। কি কলি সারন, কষ্টর পয়সায় মালতো আনিছো দে। আরে মালর লগত আক সিহঁতর কি সম্পর্ক? আরে কেউ না থাকিব, তোরে নাভূত নাচুত কথাবোর শুনি থাকিলে নিশাবর কত যাব? কামটো তো আচরিত করছই, কথাবোর ডাবল আচরিত করছ। আরে বিয়া পাতিছে, দস্তুরমত লগত রাখিছে, দুদিনের পিছত পেন পেন ঘেন ঘেন লড়া ছোৱালী হব, কথা কবলে আহিছে। ঐ নিশা লাগিছে দি, শুই থাক গৈ। নিশাত কোৱা নাই, মই একদম সঁচা কথাবোর কৈছো। মানুহক দেখুৱাই বিয়া পাতিছে, কিন্তু আজিলৈ পত্নীৰ মৰ্যাদাই দিয়া নাই। তার মানে এইটা প্রজেক্ট বনায় তাইক পত্নী মর্যাদা দিবলে বিচারিছ? তেনে হলে তুই তাইক পলুয়া লৈ যা, কিন্তু এইবোৰ খেল নেখেলিবি। আনৰ তিৰুতাক পলুয়াই নিয়াৰ দৰে কাপুৰুষৰ কাম মই নকৰোঁ। ঐ কাৰ ওপৰত তই মৰ্দাঙ্গি দেখুৱাব লৈছ হা? আনৰ তিৰুতাৰ লগত প্ৰেম কৰাটো, মনে মনে লগ কৰাটো এইটো কাপুৰুষৰ কাম নহয় দে, মহাপুৰুষৰ কাম। কথা কবলৈ আহিছে সাৰণ, চিৰিয়াছলি কৈছো। আৰু আছে নে নাই? আৰু যদি নাই এইটো মোক লাগিব। দেউতাই চাকৰি কৰে, হ'ব পাৰে সৰু চাকৰি, কিন্তু একোৰে অভাৱ দিয়া নাছিল আৰু নিদিয়েও। ঘৰৰ খেতি মাটি আছে, চাউল শাক পাচলি একোৰে অভাৱ নাই। নিজৰ পুখুৰীৰ মাছ, নিজৰ ঘৰৰ গৰুৰ গাখীৰ, আৰু কি লাগে মানুহক জীয়াই থাকিব? সাগরিকা পাওয়ার্ড বাই ওপেন সিগনেলে কৈছে ইন্ডিয়ার বেস্ট ভিডিও এক্সপেরিয়েন্স মাত্র এয়ারটেলে দিয়ে। সহযোগ করিলে সূরিয়া কনক্রিটেক, সিমেন্ট এন্ড মোর, বোরোলিন আর হিমালয়ান রেসিং স্কিন ক্রিম, হিটর বাবে হাজু স্কিন।